সো ফ্ৰেণ্ডছ, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল বৈকুণ্ঠ এম জে, আৰু মই আজি আপোনালোকক ক'ম ইউটিউবৰ ভিডিঅ'বিলাক ফেচবুকত বা হোৱাটছআপত শ্বেয়াৰ কৰিলে একচুৱেলি আপোনাৰ চেনেলটো বৰবাদ হৈ যাব নে চেনেলটো গ্ৰ' হোৱাত সহায় হয়। সো ফ্রেন্ডস আরম্ভ করছো, আসলতে ইউটিউবর ভিডিওবিলাক যদি শেয়ার করলে ইউটিউবর ক্ষতিয়ে হয়, কারণ ইউটিউবর ক্ষতি হওয়ার কারণে তো আমার আমি এনেকা ভিডিওবিলাক পাইছো যে শেয়ার করব না লাগে, কিন্তু যদি ক্ষতিয়ে হয় আপনার বা ইউটিউবর, তেতিয়াহলে ইউটিউবত শেয়ার অপশনটো কি কারণে দিলে? আন নেলাগে, নিজৰ চেনেলৰ পৰা বোলে শ্বেয়াৰ কৰিব নোৱাৰি, গতিকে নিজৰ চেনেলত অন্ততঃ শ্বেয়াৰ অপশ্যনটো থাকিব নালাগিছিল, তেতিয়া কোনো কাৰণতে শ্বেয়াৰ নহ'ল হয়। সেইটোতো জেনে নলজৰ কথা হয় নে নহয়? নিজৰ ভিডিঅ' কেতিয়াও আমি শ্বেয়াৰ কৰিব নোৱাৰিলোঁ হয়, তেনেকুৱা অপশ্যন এটা ইউটিউবে ক্ৰিয়েট কৰিব পাৰে, তেওঁলোকৰ সেইটো পাৱাৰ আছে, তেওঁলোকে শ্বেয়াৰ অপশ্যনটো কিয় ৰাখিছে? মই এটা ভিডিঅ' যেতিয়া আপলোড কৰোঁ, আপলোড কৰাৰ পিছত তাৰ তলতে শ্বেয়াৰ অপশ্যনটো থাকে, শ্বেয়াৰ কৰাৰ লগে লগে ক'ত শ্বেয়াৰ কৰিবা, ফেচবুক, হোৱাটছআপ, সেই অপশ্যনটো ইউটিউবে কিয় ৰাখিছে, মোৰ প্ৰশ্ন হ'ল সেইটো। গতিকে সেই কথাটোৰ পৰা এইটো প্ৰমাণ হৈছে যে শ্বেয়াৰ কৰিলে আপোনাৰ কোনো প্ৰব্লেম নহয়। আৰু দ্বিতীয় কথা, এজন ইউটিউবাৰে এটা কুৱেশ্যন সুধিছিলে টুইটাৰত, আৰু সেই টুইটাৰত সোধা কুৱেশ্যনটোৰ ফলত ইউটিউব যিটো ইণ্ডিয়া, ইউটিউব ইণ্ডিয়াই কৈছিলে যে তোমাৰ ভিডিঅ' তুমি শ্বেয়াৰ কৰিব পৰা ছ'চিয়েল মিডিয়াত কোনো প্ৰব্লেম নাই। গতিকে ইয়াৰ পৰা এটাই প্ৰমাণিত হ'ল যে নিজৰ ইউটিউব ভিডিঅ' আপুনি য'তে ইচ্ছা ত'তে আপুনি শ্বেয়াৰ কৰিব পাৰে, অন্তত 1000 ছাবস্ক্রাইবার হওয়ালেকে আপুনি নিজৰ ভিডিঅ' শ্বেয়াৰ কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ কাৰ্পণ্য কৰিব নালাগে। এইকাৰণে নালাগে যে 1000 ছাবস্ক্রাইবার কৰাটো বৰ এটা সহজ কথা নহয়, তাৰপিছত কিন্তু আপোনাৰ 10000, 15000, 20000 হোৱাটো বৰ এটা ডাঙৰ কথাও নহয়। গতিকে মোৰ ছাবস্ক্রাইবার মই বেছি লেভেল নেপালোঁ, মোৰ এতিয়া মাত্ৰ 200 ছাবস্ক্রাইবার আছে, কিন্তু গতিকে শ্বেয়াৰ মই কৰিবই লাগিব, কাৰণ মোৰ ভিডিঅ' কোৱালিটি মই বেলেগ ভিডিঅ'তকৈ মই নিজেও অনুভৱ কৰিছোঁ বৰ এটা বেয়া নহয়, কিন্তু মানুহেতো গম পাব লাগিব ন, মানুহে কেতিয়াবা আৱৰ্জনা কিছুমানো চাই থাকে, কাৰণ হৈ যায় মানে এইটো এলগৰিদমৰ কাৰণে চাবলগীয়া হৈ যায়, কিন্তু আমি সেইটো পহুচাবৰ কাৰণে আমি চেষ্টা কৰিবই লাগিব, আমাৰ নিচিনা যিখিনি ইউটিউবাৰ আছে, সৰু সৰু ইউটিউবাৰ, গতিকে এই কামটো কৰিব পাৰি, অন্ততঃ 1000 ছাবস্ক্রাইবার হোৱালৈকেতো আপুনি শ্বেয়াৰ নিঃসংকোচে কৰিব পাৰে। সো ফ্ৰেণ্ডছ, আপোনালোকে হয়তো মোৰ এই ভিডিঅ'টো চাই পেলাই কিবা হ'লেও উপকৃত হৈছে। সো ফ্ৰেণ্ডছ, আজিৰ বাবে ইমানতে সামৰিছোঁ, এনেকুৱা বিভিন্ন ধৰণৰ ভিডিঅ' মোৰ চেনেলত লাভ কৰিব, সো বাই বাই আজিৰ কাৰণে।